হেল্ল গাইজ, আজি মানে বহুতো ৰিকুৱেষ্টত মানে মই নিজৰ ঘৰখন আজি মই দেখাম আৰু আৰু ঘৰখন মানে কি হ'ল, মোৰ বানপানীত যেতিয়া আহিল, বানপানী অহাৰ লগে লগে মোৰ ঘৰখন মই বনাই আছিলোঁ, আপোনালোকক দেখাইছিলোঁ আগৰ ভিডিঅ'ত, আৰু সেই বানপানীয়ে মানে আমাৰ ঘৰখন পূৰে শেষ কৰি পেলাইছে আৰু পূৰে একদম ভিতৰত পানী চানী সুমে একদম মানে চেচ কৰি পেলাইছে। সেইকাৰণে অলপমান মানে এতিয়া অলপমান ঠিক কৰিছোঁ, গোটাই ভালকৈ ঠিক হোৱা নাই, মই ভালকৈ দেখুৱাই আছোঁ ঘৰটো চাওক। মোৰ মানে প্ৰথম আমাৰ গেটটো মানে এনেকুৱা আৰু মানে ডাঙৰ গেট আমি লগোৱা নাই বৰ্তমান, এতিয়া টিঙৰে গেট লগাই থৈ দিছোঁ আৰু দেখিবলৈ মানে বাহিৰৰ পৰা প্ৰথমে এনেকুৱা চাওক, এনেকুৱা মানে বাহিৰৰ পৰা আৰু বহুত জংঘল হৈ গৈছে আৰু ইয়াতে গছপুলিবিলাক ইয়াতে ৰুইছিলোঁ, বানপানীয়ে মানে চব মাৰি লৈ গৈছে এইবিলাক গছপুলি। তেতিয়াহ'লে আমাৰ ঘৰৰ ভিতৰলৈ আহক আহক। এয়া আমাৰ দিছ ইজ আৱাৰ হাউচ, আৰু ভালদৰে হোৱা নাই আৰু আহি থাকক, আপোনালোকে চাওক কেনেকুৱা বনাইছোঁ চাওক। একচুয়েলি মানে এইটো ঘৰত আমি মানে নাথাকো, এইটো মানে আমি নতুনকৈ বনাইছোঁ আৰু এইটো ঘৰত নাথাকো, এইটো মানে অকল ভাড়াৰ কাৰণে বনাইছোঁ। যদি আপোনালোকক মানে লাগে, যদি ইয়াতে মানে ৰুম লাগে চাংচেৰী, তেতিয়াহ'লে ইয়াতে ৰুম ল'ব পাৰে। এইটো মানে স্পেচিয়েলি ভাড়াৰ কাৰণে বনাইছোঁ, যদি লাগে কাৰোবাক কণ্টেক্ট কৰিব পাৰে মোক, আৰু নহ'লে মেছেজ কৰিব পাৰে। তেতিয়াহ'লে আহক, মই ৰুমবিলাক দেখাই আছোঁ, আহক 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 আহক। এইটো এটা ৰুম, মানে ইমান ডেকৰেশ্যন হাই ফাই ৰুম বনোৱা নাই, জাষ্ট চিম্পল কৰি বনাইছোঁ। আৰু ইয়াতে ৰুমৰ ভিতৰত মানে এইবিলাক লেট্ৰিন বাথৰুম আছে, এইবিলাক লেট্ৰিন বাথৰুম দেখিছে আপোনালোকে, এইটো লেট্ৰিন বাথৰুম দেখিছে। আৰু যিহেতু মানে ভাড়াৰ কাৰণে বনাইছোঁ, সেইকাৰণে ইমান ডেকৰেশ্যন কৰি মানে হাই ফাই কৰি বনোৱা নাই আৰু, জাষ্ট মানে চিম্পল ৰুম আৰু, আপোনালোকে যেনেকুৱা চিম্পল ৰুমবিলাকত থাকে সেনেকুৱা আৰু, ভাড়াৰ কাৰণে বনাইছোঁ, নিজে থকাৰ কাৰণে বনোৱা নাই। আৰু এইটোৰ মোৰ পৰে সোমাই কিনে এনেকুৱা ভিতৰে ভিতৰে মানে এনেকুৱা ৰুম আছে, ভিতৰে ভিতৰে এইবিলাক ৰুম, এইবিলাক ৰুম চাওক কেনেকুৱা লাগিছে, এইবিলাক ৰুম না ভিতৰে ভিতৰে এনেকুৱা ৰুম আছে আৰু। আৰু এনেকুৱা মানে ইয়াতে টিউবৱেলটো আছে, দমকলটো, আৰু বাকীবিলাক যিবিলাক এইবিলাক ৰুম দেখিছে, এইবিলাক ৰুমৰ মানে বাথৰুমবিলাক ভিতৰে ভিতৰে নাই, বাথৰুমবিলাক ইয়াতে আছে, এইবিলাক জাষ্ট চিম্পল চিম্পল বাথৰুম আৰু, যেনেকৈ নৰ্মেল মানুহে বাথৰুম বনায় সেনেকুৱা আৰু, এইবিলাক নৰ্মেল নৰ্মেল আৰু, সেনেকুৱা এইবিলাক নৰ্মেল বাথৰুম আৰু, ইমান হেভি বাথৰুম বনোৱা নাই দিয়ক। এইবিলাক সব বাথৰুম ইমান দেখাই নাথাকোঁ আৰু, বাথৰুম কিমান দেখাম, এইবিলাক নৰ্মেল বাথৰুম। ইয়াতে বাথৰুমৰ এনেকৈ চুইচ দিব লাগিব, চুইচ দিয়া ল'লে এইবিলাক বাথৰুম, এইবিলাক নৰ্মেল বাথৰুম আৰু, সেয়াই আৰু দে আৰু। সোমাই আহি কিনে মানে এনেকুৱা ৰুম আছে আৰু ৰুমবিলাক মানে দেখিছে আপোনালোকে, বানপানীৰ কাৰণে মানে বহুত বেয়া হৈ গৈছে আৰু এইবিলাক টাইলছ চাইলছ গোটেই লেতেৰা হৈ গৈছে, এনেকুৱা ৰুম ভিতৰে ভিতৰে। আৰু এইবিলাক চেম এনেকুৱাই ৰুম আৰু, গোটেইকেইটা ৰুমেই এনেকুৱা মানে নৰ্মেল ৰুম আৰু, ভিতৰে ভিতৰে এইবিলাক দেখিছে, মানে বানপানীয়ে গোটেই শেষ কৰি দিলে আৰু। বৰ্তমান চাফা চুফাৰ কাম চলি আছে, ভালদৰে মানে চাফা কৰা নাই, গোটেই ৰুম ক্লিয়াৰ হোৱাৰ পিছত মানে দেখুৱাই দিম আৰু এইবিলাক আৰু, ইয়াত বনাই আছোঁ চাওক, এনেকুৱা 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 ৰুম, এইবিলাক এইবিলাক এনেকুৱা চেম এনেকুৱা ৰুম আৰু, মানে গোটেই গোটেইবিলাকে এনেকুৱা ৰুম, চব এনেকুৱা ৰুম। এইবিলাক সৰু ৰুম আছে এইফালে, এইবিলাক এইবোৰ সৰু ৰুম আছে, ইয়াতে মানে নৰ্মেলি থাকিব পাৰে আৰু মানে দুজন মানুহ। এইবিলাক চাওক মানে কি অৱস্থা কৰি দিছে ৰুমৰ বানপানীয়ে, বানপানীয়ে মানে পূৰা শেষ কৰি দিছে। ইয়াতে ভিতৰত বেচিন আছে আৰু ইয়াতে আপোনালোকে ভাত বনাব পাৰে আৰু ইয়াতে থাকিব পাৰে দুজন মানুহ, এনেকুৱা চিম্পল ৰুম আৰু, মানে ইমান ষ্টেণ্ডাৰ্ড হাই ফাই নহয় দেই আৰু। সেয়ে ৰাতি মানে কেনেকুৱা দেখি আমাৰ ঘৰখন মই দেখাই আছোঁ, এই ফটোকেইটা চাওক। আৰু ঠিক এনেকুৱাই দেখি মানে আমাৰ এই সপোনৰ ঘৰটো, কেনে লাগিল গাইজ, কেনে লাগিল, আহিব আহিব এবাৰ। মানে গাইজ মই তাতে নাথাকোঁ, মই মানে থাকোঁ ইয়াতে, তাৰপৰা মানে এক কিলোমিটাৰমান হয় এইটো ঘৰ মানে ভাঙিম, এইটো ঘৰ ভাঙিলে মানে তাতে উঠি যাম আৰু আমি, আৰু ভাড়াও দিম সেইকাৰণে আৰু দে। এই আছিল মানে আমাৰ ঘৰটো, আৰু কেনেকুৱা লাগিল আমাৰ ঘৰটো আপোনালোকে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। আৰু বহুতে ভাবে যে মই এইটো ঘৰ মই ইউটিউব বা ফেচবুকৰ পইচাৰে বনোৱা বুলি, কিন্তু মই মা কচম মন্দিৰৰ কচম খাই কৈছোঁ,
মই ইউটিউবৰ পৰা আৰু ফেচবুকৰ পৰা মই জীৱনত এক টকাও পোৱা নাই আজিলৈ। এইটো মই নিজৰ মেহনত বা আমাৰ ঘৰখনৰ মেহনতেৰে মানে এইটো ঘৰ বনোৱা হৈছে। গতিকে আপোনালোকে সেইটো নাভাবিব যে মই ইউটিউবৰ কিবাৰ পৰা পইচা। কোনোবাই ক'ব ন কমেণ্টত যে তুমি ভিডিঅ' বনাই কিনে ইমান ডাঙৰ ইমান এনেকুৱা ঘৰ বনাইছা, সেইবিলাক নক'ব। আপোনালোকে বহুত কষ্ট কৰি বনাইছোঁ আৰু মই বহুত সৰুৰ পৰা একচুৱেলি কষ্ট কৰাই ল'ৰা, আৰু মই যিহেতু মই বিজনেছ কৰা ল'ৰা, মই সেইকাৰণে ইউটিউবৰ পইচাৰ মই আশা কৰা নাই আৰু মই সেইবিলাক পাৰাক লাগি নালাগেও মোক। মানে মই অনলি ভিডিঅ' বনাওঁ আপোনালোকক হাঁহাবৰ কাৰণে, বাছ বেলেগ একো নহয়। আৰু আপোনালোকে হয়তো চাংচাৰি আহিলে কেতিয়াবাই যদি ৰুম চুম লগা হৈ যায় তেতিয়াহ'লে আমাৰ তাত থাকিব পাৰে। আৰু থাকিব মানে কি, ভাড়া আমি ডেইলি চিষ্টেম ৰুম নিদিওঁ কাৰণ হোটেল নহয় না, নৰ্মেল ৰুম আৰু জাষ্ট চিম্পল মানুহ, মিডিয়াম মানুহ যেনেকুৱা থাকিব পাৰে আৰু সেনেকুৱা মানুহৰ কাৰণে বনোৱা গৈছে। আৰু মানে আপোনালোকে যদি আহে মানে যদি ৰুম ভাড়াত লাগে তেতিয়াহ'লে মানে আমাৰ তাত ল'ব পাৰে যদি চাংচাৰি আহে, কাৰণ এইমছ আহি আছে না, এইমছত আহিলে কেতিয়াবা আহিব লগা হ'বও পাৰে ন ইয়াকচোন। সেইকাৰণে বনাইছোঁ আৰু এনেকৈ, কাৰণ আমাৰ চাকৰি বাকৰি নাই ন, চাকৰি বাকৰি নাই, গতিকে আমি এইবোৰ কৰিয়েই চলিব লাগিব, সেইকাৰণে আৰু প্লেনিংটো আৰু। এতিয়ালৈ বাই বাই, আৰু কেনেকুৱা লাগিল জনাব, কাৰোবাক যদি ভাড়া লাগে তেতিয়াহ'লে কৈ দিব, ঠিক আছে। অ' ৰ'ব ৰ'ব, আপোনালোকে যদি মোৰ মনোজ এণ্টাৰটেইনমেণ্ট ইউটিউব চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰি দিব আৰু ফেচবুক পেজটোতো ফ'ল' কৰি দিব, তেতিয়াহ'লে নতুন এটা ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বাই বাই।